नमस्कार, এই ভিডিওটোৰ যোগেদি অসমৰ শিক্ষামন্ত্রী মহোদয়ক কেতামান বিশেষ অনুৰোধ কৰিব বিচাৰিম। সেই অনুৰোধৰ বিষয়টো হৈছে যে ঠিকাভিত্তিক যি শিক্ষকসকল আছে অসমত এল পি আৰু আপাৰ প্ৰাইমেৰীত, সেই শিক্ষকসকলক স্থায়ী নিযুক্তি দিয়াৰ ক্ষেত্ৰত শিক্ষামন্ত্রী ডাঙৰীয়াই শেহতীয়াকৈ যি মন্তব্য প্ৰকাশ কৰিছে, এই ক্ষেত্ৰত সমাধানৰ এটা আমি উপায় হিচাপে শিক্ষামন্ত্রীক অৱগত কৰিব বিচাৰিছোঁ। সেই উপায়টো হৈছে যে শিক্ষামন্ত্রী মহোদয়ে কোৱাৰ দৰে ঠিকাভিত্তিক শিক্ষকসকলক পোনে পোনে স্থায়ী পদত নিযুক্তি দিয়াত অসুবিধা নথকা নহয় আছে নিশ্চয়। কিন্তু এতিয়া সমস্যাটো হৈছে যে 2012 চন বা তাৰ পৰৱৰ্তী সময়ত যিসমূহ ঠিকাভিত্তিক পদত নিযুক্তি দিয়া হ'ল, বহুতৰে নম্বৰ কম হৈ থকাৰ বাবে বৰ্তমানৰ যি ছাত্ৰ ছাত্ৰী তেওঁলোকৰ লগত প্ৰতিযোগিতাত অৱতীৰ্ণ হোৱাত অসুবিধাই দেখা দিছে। গতিকে কমেও 10 বছৰ চাকৰি কৰাসকলক অভিজ্ঞতাৰ ভিত্তিত নম্বৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে। যিহেতু এন চি চি বা কালচাৰেল স্পৰ্টছৰ ক্ষেত্ৰত যি নম্বৰ দিয়াৰ ব্যৱস্থা আছে, গতিকে 10 বছৰ যদি এখন বিদ্যালয়ত ধাৰাবাহিকভাৱে শিক্ষকতা কৰি আছে, বা এখনেই হওক কেইবাখনো বিদ্যালয়তে হওক, যদি শিক্ষকতা কৰি আছে কোনোবা এজনে এল পি স্কুলত বা আপাৰ প্ৰাইমেৰী স্কুলত যদি শিক্ষকতা কৰি আছে, তেওঁক অভিজ্ঞতাৰ ভিত্তিত যদি নম্বৰ দিয়া হয়, তেতিয়াহ'লে নিশ্চয় এই স্থায়ী পদত মকৰ কৰিবলৈ সুবিধা হ'ব। অৰ্থাৎ মই এইটো কথা ক'ব বিচাৰিছোঁ, ধৰি ল'লোঁ 12 চনত কোনোবা এজনে নিযুক্তি পালে, তেওঁ এতিয়াও কণ্টেক্সুৱেল হৈ আছে, আৰু 12 চনত টেট পাছ কৰা সকলৰ নম্বৰৰ লগত বৰ্তমান 2021 চনত টেট পাছ কৰা সকলৰ নম্বৰৰ তুলনা কৰিলে, মানে একাডেমিক কোৱালিফিকেশ্যনৰ মাৰ্কবোৰ হিচাপ কৰিলে, নিশ্চয় বহুত পাৰ্থক্য ওলাব। আৰু সেইটো স্বাভাৱিক কথা, এই সময়ৰ লগত আজিৰ পৰা 10-15 বছৰ আগৰ বা 20 বছৰ আগৰ ছাত্ৰ ছাত্ৰীৰ নম্বৰ কেতিয়াও তুলনাযোগ্য নহয়। গতিকে এনে ক্ষেত্ৰত এই সমস্যাটো সমাধান কৰিবলৈ আমি ভাবোঁ শিক্ষামন্ত্রী মহোদয়ে, এইটো যুক্তিসংগত হয় যে আগৰ শিক্ষকসকলে যদি এল পি স্কুলত 10 বছৰ কৰি আছে বা আপাৰ প্ৰাইমেৰীত যদি 10 বছৰ কৰি আছে, তেতিয়াহ'লে তেওঁলোকক অন্ততঃ 30 নম্বৰ এটা দিয়াৰ ব্যৱস্থা কৰিব লাগে। হাইস্কুল কণ্টেক্সুৱেল শিক্ষকসকলক এপইণ্টমেণ্ট দিয়াৰ ক্ষেত্ৰতো আমি দেখিছিলোঁ যে 2 বছৰ বা তাতকৈ অধিক যি মানে শিক্ষাদান কৰি আছিলে, তেওঁলোকক 50 নম্বৰ দিছে। আৰু 50 নম্বৰ দিয়াৰ ফলত হাইস্কুলৰ যি নিযুক্তি, স্থায়ী নিযুক্তি, তাত কণ্টেক্সুৱেল টিচাৰসকলে আচলতে নিযুক্তি পাবলৈ সক্ষম হৈছে। গতিকে এই ক্ষেত্ৰত আচলতে 2 বছৰ বা ততোধিক সকলক যদি 50 নম্বৰ বুলি কওঁ, হয়তো তেতিয়াতো খুবেই ভালেই হ'ব, কিন্তু হ'লেও মোৰ বোধেৰে কমেও, অতি কমেও 30 নম্বৰৰ ব্যৱস্থা এটা যদি কৰে, তেতিয়াহ'লে এই ঠিকাভিত্তিক শিক্ষকসকলৰ সমস্যাটো সমাধান হ'ব। এতিয়া শিক্ষামন্ত্রী ডাঙৰীয়াক সাংবাদিকে যেতিয়া সুধিছে, তেতিয়া শিক্ষামন্ত্রী ডাঙৰীয়াই কৈছে যে ঠিকাভিত্তিক শিক্ষকসকলক স্থায়ী পদলৈ দিব নোৱাৰি, তেওঁলোক ঠিকাভিত্তিক আৰু তেওঁলোকক প্ৰায় নিয়মীয়াকৰণৰ দৰে কৰা হৈছে। কিন্তু বাস্তৱ ক্ষেত্ৰত প্ৰায় নিয়মীয়াকৰণৰ দৰে কিন্তু তেওঁলোকক সুবিধাবোৰ দিয়া নাই, বিশেষকৈ ডিএনএছ এলাউন্সৰ ক্ষেত্ৰত, এইটো সকলোৱে জানে। এতিয়া শেহতীয়াকৈ স্থায়ী কৰ্মচাৰীসকলে, অসম চৰকাৰৰ স্থায়ী কৰ্মচাৰীসকলে বা ৰেগুলাৰ যিসকল এমপ্লয়ি আছে, তেওঁলোকে 31% মুৰগীয়া মানচ পাইছে, আৰু ঠিকাভিত্তিকসকলক 12% মাত্ৰ দি আছিল, আৰু শেহতীয়াকৈ 5% দিলত দিয়াৰ ফলত 17% হ'ব, কিন্তু আৰু 14% এতিয়াও বাকী আছে। গতিকে এই ক্ষেত্ৰত যদিও প্ৰায় নিয়মীয়াকৰণ কৰা হৈছে বুলি কোৱা হৈছে কথাটো, বাক্যটো, কিন্তু বাস্তৱত কি হৈছে, তেওঁলোকক গিয়েৰনেছ এলাউন্সৰ পৰা বঞ্চিত কৰি ৰখা হৈছে। আৰু বিগত বছৰ মানে যিটো আমাৰ 2021 চন 2020 চন যি দিব লাগিছিলে দিয়া নাই, আৰু তেওঁলোকক এৰিয়া হিচাপেও দিয়াৰ কোনো এতিয়ালৈকে ঘোষণা কৰা নাই। গতিকে এইখিনি চৰম মানে এটা পাৰ্থক্য ৰাখিছে, এইটো কেতিয়াও উচিত হোৱা নাই। আমি সেইকাৰণে যে এই যি স্থায়ী মকৰল পদ্ধতিটোত, এই পদ্ধতিটোত ঠিকাভিত্তিক শিক্ষকসকলক, হাইস্কুল কণ্টেক্সুৱেল টিচাৰসকলক যেনেধৰণে 50 নম্বৰ দিছিলে, এতিয়া পাৰিলে 50 নম্বৰ দিয়ক, নোৱাৰিলেও অতি কমেও 30 নম্বৰ হ'লেও তেওঁলোকক অভিজ্ঞতাৰ ভিত্তিত দিয়াৰ ব্যৱস্থা কৰক। লগতে স্পেচিয়েল টেট উত্তীৰ্ণসকলকো সেই একেধৰণেই, তেওঁলোকক যিহেতু সৰ্বশিক্ষাৰ বিভিন্ন পৰ্যায়ৰ বিদ্যালয়ত তেওঁলোকে দীৰ্ঘদিন ধৰি কাম কৰি আছিল, গতিকে তেওঁলোককো অভিজ্ঞতাৰ ভিত্তিত যদি নম্বৰ দিয়াৰ ব্যৱস্থা কৰে,
তেতিয়াহে এই সমস্যাখিনিও সমাধান হ'ব। এইখিনি কথা কৈ সামৰিছোঁ আৰু স্পেচিয়েল টেটৰে হওক বা কণ্টেক্সুৱেল বিভিন্ন পৰ্যায়ৰ শিক্ষকসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু পৰাপক্ষত শিক্ষামন্ত্ৰী ডাঙৰীয়াই পাব পৰাকৈ শিক্ষামন্ত্ৰী ডাঙৰীয়ালৈ প্ৰেৰণ কৰিবলৈকো অনুৰোধ জনাইছোঁ। ধন্যবাদ। জয় অসম।